আহি গ'ল APSC CCE 2022 নোটিফিকেশন পোষ্ট 793টা সুযোগ সোণালী কিন্তু সময় মাথো 3 মাহ ইমান বৃহৎ সিলেবাস কি পঢ়িব আৰু কি এৰিব অনিশ্চয়তাত ভুগিছে নেকি তেনেহলে আপুনি সঠিক চেনেললৈ আহিছে মই পুনম গগৈ 2019 বেচ ACS rank 10 মই অংশুমান গগৈ 2016 বৰ্ষৰ ইন্সপেক্টৰ অফ টেক্সেছ rank 5 মই মধুস্মিতা ফুকন ACS rank 41 2019 বেচ আমি কম্পিটিশন কেয়াৰৰ প্ৰতিষ্ঠাপক যিটো অনুষ্ঠানে বিগত 6টা বছৰ ধৰি অসমক সৰ্বাধিক ACS বিষয়া প্ৰদান কৰি আহিছে সকলোতকৈ কম খৰচত আৰু নামেৰে সৈতে আহিবলগীয়া APSC CCE প্ৰিলিমছত যাতে আপুনি 100% সফলতা লাভ কৰিব পাৰে সেইবাবে আমি লৈ আহিছোঁ আপোনাৰ বাবে APSC CCE প্ৰিলিমছ ক্ৰেছ কোৰ্ছ আৰু টেষ্ট সিৰিজ এই ক্ৰেছ কোৰ্ছটোৰ মুখ্য আকৰ্ষণ Number 1 Guidance by ACS Officer Mentors Number 2 Prelims Specific Study Materials Number 3 Live and recorded classes Number 4 APSC Previous Year MCQs Number 5 GS Paper 2 that is CSAT Number 6 Prelims Mock Test Series Number 7 6,000 plus most probable questions Number 8 Assam Current Affairs Most Important Topics Number 9 Indian Current Affairs Most Important Topics Number 10 Online mode only no wasting time in traffic jams Number 11 All the above at the lowest fees এই ক্ৰেছ কোৰ্ছটো যদি আপুনি জয়েন কৰে আন কোনো কিতাপ পঢ়াৰ প্ৰয়োজনেই নহব অলপ নকৰি তলত ডেছক্ৰিপশ্যনত দিয়া লিংকেৰে আপুনি কম্পিটিশ্যন কেয়াৰ APSC CCE প্ৰিলিমছ ক্ৰেছ কোৰ্ছ জইন কৰিব পাৰিব Offer closes soon